আপুনি থামনেলটো দেখিয়েই ভিডিঅ'টোত ক্লিক কৰিছে কথাষাৰ সঁচা নে যদি সঁচা হয় তেন্তে ভিডিঅ'টো চাওক এনেধৰণৰ এনেধৰণৰ থামনেল কেনেকৈ বনাব অতি সহজতে মোবাইলেৰে সেয়া মই আপোনালোকক দেখুৱাই আছোঁ থামনেল হ'ল ভিডিঅ' এটাক আকৰ্ষিত কৰাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ মাধ্যম ইউটিউবত যদি আপুনি যদি ভিডিঅ' দিয়ে ভিডিঅ' প'ষ্ট কৰে তেন্তে আপোনাৰ থামনেল যথেষ্ট আকৰ্ষিত হ'ব লাগিব যদিহে আকৰ্ষিত হয় তেতিয়াহ'লে আপোনাৰ ভিডিঅ'টো মানুহে চাব বা আপোনাৰ ভিডিঅ'টো ক্লিক কৰিব থনেল ঠিক নহ'লে ভিডিঅ'ৰ ভিতৰৰ কোৱালিটি যদি ভালো হয় তথাপি মানুহে ক্লিক নকৰিব ছ' ওপৰৰ থমনেলটো প্ৰথমে ঠিক হ'ব লাগিব তো এনেধৰণৰ থামনেল কেনেকৈ বনাব পাৰি মোবাইলত সেয়া মই দেখুৱাম ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চাব তো কেনেকৈ কৰিব পাৰি দেখুৱাই আছোঁ মই প্ৰথমে আপোনাক যাব লাগিব পিক্সেল লেপ নামৰ এটা এপত মই দেখুৱাই আছোঁ প্ৰথমৰ পৰা পিক্সেল এপ নামৰ এপটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত অ'পেন হ'ব নিউ টেক্স বুলি এটা অপশ্যন আছে ইয়াতে ক্লিক কৰি এইটো ডিলিট কৰি দিলোঁ এইটো নালাগে এতিয়া ইয়াৰে বেকগ্ৰাউণ্ড যিটো আছে বেকগ্ৰাউণ্ড ইয়াৰ পৰাও আপুনি ল'ব পাৰে ইয়াতে বহুত বেকগ্ৰাউণ্ড আছে বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ড আছে আপুনি ইয়াৰ পৰা লৈ ল'ব পাৰে তাৰ বাহিৰে আপুনি ইচ্ছা কৰিলে বেকগ্ৰাউণ্ড নিজৰ ম মোবাইলৰ পৰাও ল'ব পাৰে মোবাইলত থকা যিকোনো ভিডিঅ' ফটো ল'ব পাৰে মই দেখুৱাই আছোঁ যিকোনো এটা কেনেকৈ ইডিট কৰিব লাগে সেয়া মই দেখুৱাই আছোঁ ধৰি ললোঁ মই এই ভিডিঅ'টো লৈ ললোঁ এতিয়া এইটো মই ক্ৰপ কৰি ল'ম ক্ৰপ মানে ছিক্সটিন ইছ টু নাইনত কৰিব লাগিব কাৰণ যিহেতু ভিডিঅ'টো ইউটিউব ভিডিঅ' হ'ব ইউটিউবৰ থাম নাইল হ'ব ছ' ছিক্সটিন ইন টু ছিক্সটিন ইছ টু নাইন কৰি ল'ব লাগিব ষোল্ল অনুপাত নাই এইখিনি মানত মই ৰাখি দিলোঁ ৰাইট ক্লিক কৰিলোঁ এয়া আহি গ'ল এতিয়া মই টেক্স দুটা দুয়োটাই মই মচি দিছোঁ মই নিজৰ ইচ্ছা অনুসৰি আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি টেক্স দিব পাৰিব আৰু যদি দুটা ছাইড যদি কৰিব বিচাৰে ফটোখন সেয়া কেনেকৈ কৰিব পাৰিব সেয়াও মই দেখুৱাম ইয়াৰে তলফালে এটা এ লিখা আছে তাৰ পিছৰটো বাদ দি তাৰ পিছৰটো ইয়াতে ক্লিক কৰি কৰিলোঁ কৰি ইমেজ চাইজটো আগত ঠিক কৰি ল'ব লাগিব ইমেজ চাইজটো আপুনি কৰি ল'ব পঁচিছশ ষাঠি টু ফাইভ ছিক্স জিৰ' আৰু এইফালে সফালে কৰি ল'ব চৈধ্যশ চল্লিছ ওৱান ফ'ৰ ফ'ৰ জিৰ' অ'কে কৰি দিব হৈ গ'ল প্ৰথম কাম এতিয়া এইখিনি কৰাৰ পিছত ধৰি ল'লোঁ আপুনি কিবা এটা লিখিব বিচাৰিছে ইয়াতে কি লিখিব ধৰি ল'লোঁ গাঁৱৰ ধাননি পথাৰ তেনেকুৱা কিবা এটা লিখিব বিচাৰিছে আপুনি সেইটোৱেই লিখিলোঁ বাৰু ইয়াতে প্লাছত ক্লিক কৰি টেক্স পাব টেক্সত আপুনি লিখিব পাৰিব পেঞ্চিলটোত এডিট কৰিব পাৰিব ধৰি ল'লোঁ মই ইয়াত লিখি দিলোঁ আমাৰ গাঁৱৰ ধাননি পথাৰ আমাৰ গাঁৱৰ তলৰ স্পেচ স্পেচ দি লিখিলোঁ তেতিয়াহ'লে আমাৰ গাঁৱৰটো ওপৰত থাকিব ধাননি পথাৰটোৰ তলত হ'ব খিনি মই লিখি ল'লোঁ অকে কৰি দিলোঁ এতিয়া এই লেখাখিনি এক্সটাইল কেনেকৈ কৰিব সেয়া মই দেখুৱাই আছোঁ এড গ'ল এড যোৱাৰ পিছত কালাৰ দি ল'ব কোনটো কালাৰ আপোনাৰ ভাল লাগে ধৰি ল'লোঁ মই হোৱাইট দি দিলোঁ আৰু যদি ভাবে মই কালাৰটো বেছি ভাল কৰিব বিচাৰোঁ তেন্তে কি কৰিব লাগিব সেয়াও মই দেখুৱাই আছোঁ ছাইজটো ডাঙৰ কৰিব বিচাৰিলে ডাঙৰ কৰি ল'ব পাৰে এয়া মই ডাঙৰ কৰি দেখুৱাই আছোঁ ছাইজটো ডাঙৰ কৰি দিলোঁ যদি ইটালীক কৰিব বিচাৰে তেন্তে সেয়াও কৰিব পাৰিব কালাৰ চেঞ্জ কৰিব পাৰিব ইয়াতে বিভিন্ন অপশ্যন আছে অপশ্যনবিলাক আপোনালোকে এবাৰ চাই চাই ল'ব বৰ্ড কৰি ল'ব পাৰে ইটালীক কৰি ল'ব পাৰে আৰু যদি এনেকুৱা কৰিব বিচাৰে সেয়াও কৰিব পাৰিব সেৱা কৰিবলৈ হ'লে স্বাইজটো অলপ সৰু কৰি ল'ব লাগিব ছাইজটো সৰু কৰি মই দেখুৱাই আছোঁ এয়া বুজিব পাৰিছে মই কি ক'ব বিচাৰিছোঁ এনেকৈয়ে লিখিব পাৰে আপোনালোকে বিচাৰিলে ঠিক আছে মই তেনেকৈ নিলিখোঁ বাৰু চিধা চিধি লিখি আছোঁ এইটো অফ কৰি দিওঁ যিটো ৰটেড অপশ্যন আছিল এইটো অফ কৰি দিলোঁ একদম জিৰ' কৰি দিম জিৰ' দাহি গ'ল এতিয়া সেই লিখাটোক মই যিটো ষ্টাইল দিছিলোঁ থামনাইলত যিটো থামনাইল লিখাটোত যিটো ষ্টাইল দিছোঁ সেই ষ্টাইলটো আপোনালোকে কেনেকৈ দিব পাৰিব সেয়া মই দেখুৱাম তাৰ বাহিৰে আখৰটো আপুনি ইচ্ছা কৰিলে থ্ৰী ডি মুড কৰি ল'ব পাৰে বিভিন্ন ধৰণৰ অপশ্যন পাব ইয়াতে নিজে অলপ চেষ্টা কৰিলে বিভিন্ন ধৰণে আপুনি কৰিব পাৰিব শ্ৰী ডি শ্বেডো দিব পৰাও সুবিধা আছে যিটো লাগে আপোনাক যেনেকৈ লাগে তেনেকৈ দিব পাৰিব ইনাৰ শ্বেডো আছে লেখাটো মাজভাগত নিব বিচাৰিলে এনেকৈ নিব পাৰিব সফালে নিব বিচাৰিলে বাফালে এতিয়া মই দেখুৱাম মোৰ ভিডিঅ'টোত মই যিটো কাম কৰিছিলোঁ সেইটো কেনেকৈ ছৰি মোৰ ভিডিঅ' নহয় মোৰ থামনেলটো মই কেনেকৈ বনাইছিলোঁ থামনেল লিখাটো কিদৰে দিছিলোঁ সেইটো দেখুৱাম কালাৰত গ'লো কালাৰৰ তলত আছে গ্ৰেডিয়েণ্ট গ্ৰেডিয়েণ্টত ক্লিক কৰিলোঁ ইয়াতে ক্লিক কৰাৰ পিছত ক্লাছত ক্লিক কৰিব ইয়াতে দুটা পাৰ্ট আপুনি দেখা দেখিবলৈ পাব এই দুটা পাৰ্টক এনেকৈ মই মাজফালে মাজেৰে ভাগ কৰি ললোঁ আপুনি পঠালিকৈ ল'ব পাৰে আপোনাৰ যেনেকৈ বনাব বিচাৰে তেনেকৈ ল'ব পাৰে এতিয়া মই এটা কালাৰ ল'ম সেউজীয়া কালাৰটো লৈছোঁ সেউজীয়া কালাৰ যথেষ্ট আকৰ্ষণ কৰে মানুহক একদম লাইট কৰি দিছোঁ আৰু এটা কালাৰ ল'ম হোৱাইট কালাৰ ল'ম এয়া হোৱাইট হোৱাইট কালাৰত ক্লিক কৰিলোঁ এতিয়া চাওঁ আহক কেনেকুৱা হ'ল লেখাটো এতিয়া এই লেখাটো অলপ বেলেগকৈ কৰিম অপৰফালে এই যে অপশ্যনবিলাক আছে এইবিলাকত ক্লিক কৰিব এতিয়া বুজিব পাৰিছে অপৰৰ ফালটো মই হোৱাইট কৰি দিম আৰু তলৰ ফালটো সেউজীয়া কৰি দিম এনেকুৱা কৰি দিম এতিয়া চাওক লেখাটো কেনেকুৱা চেঞ্জ হৈ গ'ল আৰু বিভিন্ন অপশ্যন পাব পাৰোঁ আপুনি যেনেকৈ বনাই ল'ব তেনেকৈ হ'ব ইয়াতে যিহেতু মই দুটা স্পেচত দিছোঁ দুটা স্পেচত নিদিয়ে আপুনি এটা স্পেচত দিব পাৰে ধৰি ল'লোঁ এটা স্পেচত মই দি দিলোঁ এতিয়া চাওক লিখাটো কেনেকুৱা দেখুৱাইছে ছাইজটো অলপ কমাই লওঁ এতিয়া দেখাত বহুত ধুনীয়া লাগিছে ঠিক এনেকৈ বনাব পাৰি থামনেল লিখাটো মই কেনেকৈ বনাইছিলোঁ সেইটোও মই দেখুৱাই আছোঁ আপোনাক ইয়াতে গ'লোঁ টেক্সত গ'লোঁ ইংৰাজীত থামনেলটো লিখি ললো ছাইজটো ডাঙৰ কৰি দিম এতিয়া ইয়াতে ফ্ৰণ্টৰ সুবিধা আছে ফ্ৰণ্ট চেঞ্জ কৰিব পাৰে আপুনি বহুত ফ্ৰণ্ট আছে অসমীয়াৰ কাৰণে ফ্ৰণ্ট ডাউনলোড কৰিও ল'ব পাৰে ল'লে মাই ফ্ৰণ্টত সেইবিলাক শ্ব' কৰিব মই জেনেৰেল এটা ফ্ৰণ্ট আপোনাক দি দেখুৱাই আছোঁ এইটোৱেই দিলোঁ বাৰু এতিয়া ইয়াৰ কালাৰটো কেনেকৈ মই চেঞ্জ কৰিম সেয়া দেখুৱাই দিম কালাৰত গ'লোঁ গ্ৰেডিয়েণ্ট গ্ৰেডিয়েণ্টত যোৱাৰ পিছত প্লাছত ক্লিক কৰিলোঁ এই আগৰ ছিষ্টেমত মই দেখুৱাই আছোঁ চেঞ্জবিলাক পিছ পিছতো কৰি ল'ব পাৰিব আপুনি প্ৰথমে কালাৰটো চুজ কৰি লওক সেউজীয়া কৰি ল'লোঁ মই আৰু তলৰটো বগা কৰি ল'ম আৰু প্লাছত ক্লিক কৰিলোঁ কৰি হোৱাইট কালাৰ এটা লৈ ল'লোঁ ষ্টলফালটো মই সেউজীয়া দিছোঁ ওপৰফালটো হোৱাইট দি দি দিলোঁ এতিয়া চাওক কেনেকুৱা হৈ গ'ল আৰু বেলেগকৈও দিব পাৰোঁ এইটো কেনেকৈ দিছোঁ মই দেখুৱাই আছোঁ ইয়াতে ফিফটি পাৰ্চেণ্ট হালধীয়া হালধীয়া নহয় এইটো গোলাপীৰ ৰংটো লৈ আহিছোঁ আৰু ফিফটি পাৰ্চেণ্ট ইয়াতে আনিছোঁ সেউজীয়াটো এই দুটা ক্লিক কৰি এইটো মই বনাইছিলোঁ থামনেল লিখাটো তাৰপিছত এইটো ইচ্ছা কৰিলে জুম কৰিব পৰা যায় বল্ট কৰিব পৰা যায় সেয়াটো মই ক'লোৱেই অলপ আগত ষ্টাইলত গ'লোঁ বল্ট কৰি দিলোঁ তাৰপিছত ছাইজটো বঢ়াই লওঁ এইখিনিলৈকে আপোনালোকে ঠিকেই বুজিছে এতিয়া এই যে সফালে মই যে ফটোখন আনিছিলোঁ সেই সেইখন কেনেকৈ আনিছিলোঁ সেয়া দেখুৱাম থামনাইল লিখাটো মই ইয়াতে ৰাখি দিব বিচাৰিম ইয়াতে ক্লিক কৰিলোঁ ক্লিক কৰি থামনেলটো লগ কৰি দিলোঁ লক লগ কৰি আকৌ ইয়াত ক্লিক কৰিলোঁ লগ কৰিলোঁ মানে এতিয়া ইয়াতে মই আঙুলিৰে প্ৰেছ কৰি লওঁ এইটো আৰু লৰচৰ নকৰিব এতিয়া মই যদি সফালে বেলেগ এখন ফটো দিব বিচাৰোঁ কেনেকৈ দিম সেয়া দেখুৱাই আছোঁ ইয়াতে ইমেজ অপশ্যন আছে ইমেজত বিভিন্ন ছবি আছে দিব পৰা যায় আৰু ছবি ছবিবিলাক চেঞ্জো কৰিব পৰা যায় আৰু ফ্ৰম গেলাৰী অপশ্যনটো আছে ইয়াতে তাৰ বাহিৰে ইম্পৰ্ট বুলি এটা অপশ্যন আছে ইম্পৰ্ট অপশ্যনত বেলেগৰ পৰা ফটো আকৌ আনিবও পৰা যায় ধৰি ল'লোঁ মই এইখন লৈ আহিলোঁ মই উদাহৰণস্বৰূপে দেখুৱাৰ কাৰণে এনেকৈ দেখুৱাই আছোঁ যিকোনো ফটো আনি মই সফালে বা বফালে এনেকৈ লগাই দিব পাৰোঁ ছাইজখিনি মিলাই লৈ দি দিলেই হ'ল এনেকৈ দিব পৰা যায় তাৰ বাহিৰে আৰু এটা অপশ্যন আছে সেয়া মই দেখুৱাই আছোঁ ফটোটো ফিফটি ফিফটি পাৰ্চেণ্ট কৰি লওঁ কেনেকৈ ফিফটি ফিফটি কৰিম সেয়া দেখুৱাই আছোঁ এই ফটোখন লৈছোঁ ক্ৰপ নকৰাকৈ ইয়াতে আনিলোঁ আনি এইফালেদি এইখন বহুৱাই দিলোঁ থামনাইল লিখাটো যিহেতু আগতে মই ব্লক কৰি থৈছোঁ সেয়াই লেখাটো তলত পৰি গ'ল এই লিখাটো যদি মই যদি ওপৰত আনি দিব বিচাৰোঁ কেনেকৈ দিম সেয়া দেখুৱাই আছোঁ লকটো খুলি দিলোঁ এই ফটোখন লক কৰি দিলোঁ এতিয়া থামনাইল লিখাটো অপৰফালে আনিম এইটো কপি কৰি ল'ব লাগিব লিখাটো মই কপি কৰি লৈছোঁ অকে কৰিলোঁ তাৰপিছত ইয়াতে ক্লিক কৰিলোঁ লেখাটো উঠাই দিলোঁ এতিয়া আকৌ এবাৰ লিখি লওঁ ইয়াতে পেষ্ট কৰি দিলোঁ এয়া আহি গ'ল এতিয়া আখৰটো চেঞ্জ কৰি দিলে হ'ল আগৰ দৰেই টেক্সত গৈ তাৰপিছত কালাৰটো চুজ কৰি ল'ব তাৰপিছত নিজৰ ইচ্ছা অনুসৰি ফ্ৰণ্ট দি দিব পাৰে তাৰপিছত ছাইজটো বঢ়াই ল'লে হৈ গ'ল এনেকৈ বনাব পাৰে তাৰ বাহিৰে আৰু এটা কথা ইয়াতে উল্লেখ কৰিব বিচাৰিম বেকগ্ৰাউণ্ড দিব পাৰে এনেকৈ যদি দিব বিচাৰে লেখাটোৰ তলত হোৱাইট বেকগ্ৰাউণ্ড যদি দিব বিচাৰে সেইটোও দিব পাৰে বা বেলেগ ৰঙৰ বেকগ্ৰাউণ্ডো দিব পাৰে বেকগ্ৰাউণ্ডত ক্লিক কৰাৰ পিছত ইয়াতে কালাৰৰ অপশ্যন আছে এয়া মই দেখুৱাই আছোঁ যিটো কালাৰ আপোনাৰ পচন্দ সেইটো দিব পাৰে তো এইখিনিয়ে ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ তথাপি যথেষ্ট দীঘলীয়া হ'ল এনেদৰে থামনেল এটা বনাব পাৰি আমি আপুনিও এনেকৈ নিজৰ থামনেল বনালে নিশ্চয় আপোনাৰ ভিডিঅ'বিলাক মানুহৰ আকৰ্ষণৰ আকৰ্ষণ হ'ব আপোনাৰ ভিডিঅ'ৰ প্ৰতি মানুহৰ আকৰ্ষণ হ'ব যদিহে আপুনি থামনাইলটো ভালদৰে বনাই ল'ব পাৰে তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ পৰৱৰ্তী আৰু টেকনিকেল এনেকুৱা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আকৌ আহিম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব পৰৱৰ্তী মই এনেকুৱা এনেধৰণৰ আৰু ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু কিবা যদি জানিব লগা থাকে কমেণ্ট কৰি জনাব পাৰে ত' আজিলৈ এইখিনিয়ে ধন্যবাদ শুভৰাত্ৰি গুড নাইট